সপ্তমদ্বাৰত জুয়ু সপ্তমদ্বাৰত জুয়ু বিজয় হাতে দকি ধরি হাতে দকি ধরি আসন সদায় আসন সদায় এহি মতে পাইলা গয়া এহি মতে পাইলা গয়া অভার ভিতর অভার ভিতর রাম হরি রাম হরি রাম হরি রাম হরি ভোলা নিরন্তর ভোলা নিরন্তর মতে ভক্তি করিব তোমাক হরি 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 মই মোর হুমতি না জানো সেৱা তোমাৰ মই মোর হুমতি না জানো সেৱা তোমাৰ জয় শ্রী হরি জয় শ্রী হরি জয় শ্রী হরি ভাই বিজয় দাদা বৈকুণ্ঠৰ পাৰিষদ আমি দুইজন জয় আৰু বিজয় যিজনাৰ চৰণ দৰ্শন লভিব হেতু নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতা চৰণ বন্দনা নিতে নিতে আমি দুয়ো কৰিব পাৰিছোঁ কোৱা দাদা আমাৰ সমান ভাগ্যৱান আমাৰ সমান সৌভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা কথা ভাই আমাৰ নিচিনা ভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিও দাদা ভাই দাদা ময়ো নহয় ৰলা কিয় দাদা কিবা দেখো দেখো আজি তোমাৰ বিশাৰিত মন ভাই বিজয় দাদা পৰা নাই বুজিব একোকে মই কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই কৈ জানো কওঁ সুদূৰৰ পৰা শেষ হ'ব তহঁতৰ এই কুকাৰ জীৱন পৰি হৰি বৈকুণ্ঠ নিব ভঞ্জিব লাগিব যেন আমি দুয়ো
আজি চঞ্চল নহবা দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মাৰ কৃপাময় চৰণ ছায়া তেনেস্থলত মিছাতেই কিয় চিন্তাবিত কৰি অমংগল কৰিছা সূচনা দাদা কোনোবাই সুৰ মধুৰ হৰিনাম গাই এইফালেই আগুৱাই আহে যিয়েই নহওক লাগে লভিব নোৱাৰে এবে হৰিৰ দৰ্শন অনন্ত তন্দাময় বিশ্বমত নোৱাৰে কোনো ব্যাঘাত জন্মাব কিবা হেতু প্ৰৱেশিলাই বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানস পুত্ৰ আমি চাৰিজন শ্ৰী হৰিৰ গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্বব্ৰহ্মাণ্ড দেখিয়াই পাৰিছো চিনিব গদাধাৰী দুইজন দুৱাৰক্ষী বৈকুণ্ঠপুৰী সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলয় অনুমতি নাপালে প্ৰভুৰ এৰিব নোৱাৰো পথ ইমান সহজে তাৰ উপৰি এনেহেন উলংগ বেশেৰে কদাপিও যাব নোৱাৰা প্ৰভুৰ পাহে ইমান অপমান কোন হেনো দাম দিগ দৌৰি বৈষ্ণৱ অপমান কৰি আপোনাৰ নাম কিয় মাৰিছে আপুনি বৈষ্ণৱ দাদা ভাই ইহঁত হেনো বৈষ্ণৱ কোন হেনো চাৰিসিদ্ধ ব্ৰহ্মত নয় এনেদৰে বিভস্ত লেখেৰ হৰাই কাহানিও ভকত বৈষ্ণৱ বালকৰ খেলাখনহে তোৰ বিষ্ণু নিবাস এতিয়াও সন্মানে জনাব অবিলম্বে স্থান পাৰ কৰি যাওঁ অসহ্য বয়সত বালক যদিও অতিকে দুৰন্দৰ এই বৰ্গৰ দল দাদা হেনো দুৰন্ত বালক এতিয়া এই স্থান কৰ পৰিত্যাগ যত বিলম্বে কাত আপুনি কিনে
সর্বজন ঈশ্বর লীলা শব্দ গোৱা কীৰ্তন শান্ত গোৱা এনেদৰে আমাক পচন্দ খাদ্যে নকৰিবা কবুলি নিদন নাজানি নকৰি এনে দুখ কৰিলো বিস্তৰ নাই চাৰিতীৰ্থ পৰম ভক্ত আমাৰ এই প্ৰতীক্ষা আমি দুইটি সহযোগী প্ৰণাম প্ৰণাম তোমাৰ অপাৰ দয়া কৰুণা সাগৰ দিয়া স্থান চৰণৰ তলত তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ জীৱনৰ হে প্ৰভু দয়া কৰি স্থান দিয়া ৰাতুল চৰণত উঠা সিদ্ধগণ তুষ্ট হলো মই তোমালোকৰ ভক্তি কীৰ্তনত মোৰ পাৰিষদ জয় আৰু বিজয়ে তোমালোকক অপমান কৰি জগৰ লগালে তাৰ বাবে আজিও মই দুখী হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ হে প্ৰভু কমললোচন কুধানালে দগ্ধ হৈ হেৰুৱালো হিতাহিত জ্ঞান তোমাৰ সেয়ক দূৰ জয় আৰু বিজয়ক অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ দণ্ড দিয়া শিৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ বুলি মনত সংশয় নকৰিবা সিদ্ধগণ অভিমানী সেৱকৰ দৰ্পশূন্য হেতু অভিশাপ দিয়ালো আমি নিজেই কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে পুনৰ আহিব বৈকুণ্ঠপুৰীলৈ যত আছে দেৱদীৰ্য নৰ নাৰী সকলোৰে অধিকাৰী তুমি প্ৰভু তোমাৰ অপাৰ মায়া জীৱৰ শক্তি নাই দিয়া দিয়া প্ৰভু আশীৰ্বাদ তোমাৰ পাৱত যে থাকে সদা ভতি আমাৰ যোৱা সিদ্ধগণ তোমালোকৰ মনোবাঞ্ছা পূৰ্ণ হওক তেন্তে আমি বিদায়হে মাগিছোঁ যোৱা সিদ্ধগণ
সংসার নাই নাই প্ৰভু ত্ৰিভুৱন